চৰকাৰীকৰণ লিষ্টত নাম থাকিলে আপুনি লাভ কৰিব পাৰিব 2,45,000 টকা ডাইৰেক্ট বেংক একাউণ্টত। আপোনালোকে অলৰেডি মোৰ মোবাইল স্ক্ৰীণত দেখা পাইছে এইখন টকা কিন্তু সোমাই গৈছে 2022-23। আপুনি অলৰেডি মোৰ মোবাইল স্ক্ৰীণত দেখা পাইছে ইয়াতে অৰ্ডাৰ শ্বিট ডেটটো দেখা পাইছে। ইয়াতে কিন্তু আপোনালোকৰ 2/2/2023 যিখন টকাটো সোমাইছে 70,000 টকা কিন্তু সোমাইছে। আপোনালোকে অলৰেডি মোবাইল স্ক্ৰীণত দেখা পাইছে আপুনি টকাটো পাইছে নে নাই, তেনেক্ষেত্ৰত নিশ্চয় আপুনি কমেণ্ট কৰিব। বন্ধুসকল, নতুনকৈ এখন আপডেট আহিছে যে নতুনকৈ এখন বৃদ্ধি হৈছে আৰু এইখন বাজেটটো আপোনাক দেখাবলৈ যত্ন কৰিম। এইখন কিন্তু ফাইনেন্স মিনিষ্টাৰে অলৰেডি এইখন বাজেটটো বৃদ্ধি কৰা হৈছে। আৰু যদি আপোনালোকৰ চৰকাৰী ঘৰ অথবা জিঅ'টে ঘৰৰ লিষ্টত নামটো অন্তৰ্ভুক্ত হৈ আছে তেন্তে কিন্তু আপোনালোকে লাভ কৰিব পাৰিব 2,45,000 টকা। আৰু ডিয়াৰ ভিউয়াৰ্ছ, আপোনালোকে প্ৰথমতে নটিফিকেশ্যনটো দেখাবলৈ যত্ন কৰিম। প্ৰথমতে আপোনালোকে নটিফিকেশ্যনটো চাই লওক। হাই ডিয়াৰ ভিউয়াৰ্ছ, অলৰেডি মোৰ মোবাইল স্ক্ৰীণত দেখা পাইছে পি এম এ ৱাই হাউচ বাজেট 2023-24 নতুনকৈ বাজেট যিখন মুকলি হ'ল সেইখন বাজেটৰ বিষয়ত আপোনালোকক সম্পূৰ্ণকৈ ইয়াতে দিয়া আছে। চাব, কেন্দ্ৰীয় বাজেটত এখন নতুনকৈ প্ৰধানমন্ত্ৰী আৱাস যোজনা 66% বৃদ্ধি পাইছে আৰু 79,000 কোটি টকা হৈছে। আৰু আগতে যিখন আপোনালোকৰ বাজেটটো আছিলে তাতকৈ কিন্তু এইবাৰ 66% বৃদ্ধি হৈছে। আৰু এইখন কিন্তু বৃদ্ধি হৈ এতিয়া যদি আপোনালোকৰ ঘৰৰ লিষ্টত নামটো অন্তৰ্ভুক্ত হৈছে তেতিয়া কিন্তু আপুনি লাভ কৰিব পাৰিব 2,45,000 টকা ডাইৰেক্ট বেংক একাউণ্টত। আৰু এইখন টকা সোমোৱা কিন্তু আৰম্ভ হৈ গৈছে 2022 বাজেটত। ইয়াতে আপোনালোকৰ সীমিত ৰেখাটো আপোনালোকে সম্পূৰ্ণকৈ চাই ল'ব। চাব, ইয়াতে মোদী চৰকাৰে নতুনকৈ এখন আপডেট প্ৰদান কৰিছে। এখন ফাইনেন্স মিনিষ্টাৰ নতুনকৈ বুধবাৰ দিনা এখন আপডেট দিছে 48,000 কোটি টকাৰ আবণ্টনৰ প্ৰস্তাৱ দিছিল বুলি বিবেচনা কৰিলে আৰু এইটো যথেষ্ট বৃদ্ধি। নতুন দিল্লীত বুধবাৰে সংসদত 2023-24 কেন্দ্ৰীয় বাজেট দাখিল কৰি বিত্তমন্ত্ৰী নীলমো ৰায় এখন নতুনকৈ আপডেট ঘোষণা কৰে যে প্ৰধানমন্ত্ৰী আৱাস যোজনাৰ ব্যয় 66% বৃদ্ধি পায় আৰু 79,000 কোটি টকাৰ ওপৰত হৈছে। চ' 2022-23 বাজেটৰ নতুনকৈ এখন আপডেট আহিলে আপোনালোকক সম্পূৰ্ণকৈ দেখাই পেলাই ডেয়াৰ সবিশেষ জানিবলগীয়া ইচ্ছা থাকিলে ভিডিঅ' ডেছক্ৰিপশ্যন বক্সত আন এটা ভিডিঅ' লিংক দি আছে, আপোনালোকে সেইখন ভিডিঅ'টো চাব পাৰে। ডেয়াৰ ভিউয়াৰ্ছ, আজিৰ মূল ভিডিঅ'খনত আপোনালোকক কিখিনি ইনফৰ্মেশ্যন দিবলগীয়া আছিলে সম্পূৰ্ণকৈ কিন্তু আপোনালোকৰ ইয়াতে দেখা পাব। ইয়াতে আপুনি সম্পূৰ্ণকৈ চাই ল'ব কি কি আপডেট দি আছে আপোনালোকৰ কাৰণে সম্পূৰ্ণকৈ কিন্তু দেখুৱাব নোৱাৰিলোঁ। যদি আপোনালোক সম্পূৰ্ণকৈ ভিডিঅ'টো দীঘল হৈ যাব জাষ্ট আপোনালোকক সৰু এটা আপডেট দি দিলোঁ। সম্পূৰ্ণকৈ জানিবলগীয়া ইচ্ছা থাকিলে ভিডিঅ' ডেছক্ৰিপশ্যন বক্সত লিংকটো দিয়া আছে, আপোনালোকে সেইখন ভিডিঅ'টো চাব পাৰে। ডেয়াৰ ভিউয়াৰ্ছ, আজিৰ মূল ভিডিঅ'খনত আপোনালোক এইখিনি ইনফৰ্মেশ্যন দিবলগীয়া আছিলে। যদি আমার ভিডিও হেল্পফুল তেলে বন্ধুবান্ধব কলে বেশি বেশি কয়ে শেয়ার করে দিব। আর যদি এতালেকে চ্যানেলটি সাবস্ক্রাইব করা নাই তেনে ক্ষেত্রত এনেকুৱা নতুন নতুন ইনফরমেটিভ আর হেল্পফুল ভিডিও পাবলে হলে মোর এই চ্যানেলটি তলৰ পৰা সাবস্ক্রাইব করে তার কাকত থাকা বেল আইকনটো প্রেস করে রাখব। আর দুই পাশ নতুনকে এখন পিএমইআই সরকারের লিস্ট প্রকাশ পালে 2023-24 কারণে যদি আপনার লিস্টও চাওয়া নাই তেনে ক্ষেত্রত ভিডিওর শেষত আহি আছে এখন ভিডিও, সেইখন ভিডিও চাই অতি সোনকালে আপনাদের লিস্টও চাব পারে। সো থ্যাংক ইউ ফর ওয়াচিং মাই ফুল ভিডিও।